नमस्कार बंधुस आज आमार सेकेंड टू ब्लग आज आपल कैसिले आज जा गुरेश्वर मोर सल क्या अलग पार्टस आनब और मामा जा सके कारण मोर मामा घर तक आसे क्या कितब आनब जा आज आम लोक कौन आसे मृन्मय हाय हाय तार राज हाय कष्ट और टिकु हाय चीनी पाए अपना आम ब्लगर आगर ब्लग तो देखिसे सके আমি যাবলৈ ওলাইছোঁ আৰু অলপমান দেৰিয়ে হ'ল আজি কিবা অলপমান কাম থাকিল তাৰপিছত সেইকাৰণে অলপমান দেৰি হ'ল কিন্তু এতিয়া আমি যাবলৈ ওলাইছোঁ আপোনালোকে আমাৰ ভিডিঅ'টো চাই থাকিব শেষলৈ চাই থাকিব গাইছ কৈ পাৰি এইখিনি আমি এটা যাই আছো হয় টিকুৰ বন্ধু ইফালে চিধা যাই থাকিলে আমি গুৰেশ্বৰ পাম গুৰেশ্বৰ চকটোত সেইখিনি দেখাম এতিয়া আমি কেমেৰাটো অফ কৰিম চকত আপোনালোকক দেখাম ব্ৰেক নাই মোৰ হা কোনফালে ইফালে গাইছ আমি ৰাস্তা পাহৰি গ'লো গাইছ সুধিলো কি কৈছে গাইছ ইফালে যাই থাকিলে এটা মন্দিৰ পাম মন্দিৰৰ কাষেদি সোমাই যাব লাগিব আমি এতিয়া যাই আছো জাগাটো দূৰ আছে সেইকাৰণে ভিডিঅ'টো কাটি আছোঁ গাইছ আকৌ আপোনালোকক আমি মন্দিৰটো দেখাম আমি বৰনদী পাইছোঁ গাইছ বৰনদী ইয়াতে এজন লোক এজন পাইছোঁ এইটো নদী গাইছে আপোনালোকে চাওক বহুত ডাঙৰ নদী হৈ গৈছে এইটো বহুত ডাঙৰ নদী হৈ গৈছে এইটো চেনেলটো পিকচাৰখন লৈ আমি যাম আৰু ইয়াৰ পৰা জলদিকৈ যাব লাগিব গাইছ দেৰি হৈছে গাইছ আমি এজন ষ্টানাৰ এজনক লগ পাইছোঁ চাইকেল ষ্টানাৰ ই গাইছ ইয়াৰে লোকেল হয় এতিয়া আমাক এটা ষ্টান দেখাব আমি চাম ষ্টানটো গাইছ ই পাৰিছে শিকি আছে যে গাইছ এতিয়া বহুত দেৰি হৈছে গাইছ এতিয়া 5:18 হ'ল আমি আহি পাওঁতে দেৰি হয় নেকি তাকে আমি ভাবি পেলাই গাইছে আজি ৰখিম আৰু ইয়াতে গাইছ কালি আকৌ এইখিনিৰ পৰা আহিম আপোনালোকে গাইছ আপোনালোকে বেয়া নাপাব গাইছ তাৰমানে অলপ তাৰমানে গালিঘৰৰ সম্ভাৱনা আছে সেইকাৰণে গাইছ আহিছে আহিলো আৰু কালিৰ পৰা এইখিনিৰ পৰা কৰিম আপোনালোক প্লেচটো দেখাই দিয়ক গাইছ গাইছ প্লেচটো চাই লওক গাইছ এটা ভালে প্লেচ আৰু দুডাল ডাঙৰ ডাঙৰ আছে এইটো আইতা আৰু এইফালে এইবিলাক নদীও আছে কালি এইখিনিৰ পৰা দেখাই দিম গাইছ তেন্তে বাই গাইছ হেল্ল' বন্ধুসকল আমি যিহেতু কালি আমি ঘৰত যাব লগা হ'ল কাৰণ দেৰি হ'ল আমাৰ সেইকাৰণে আজি আমি আহিলোঁ গুৰেশ্বৰ পালোঁ এতিয়া টাউনৰ ওচৰ পাইছোঁ আমি এইখিনি দেখুওৱা নাই আৰু বহুত জোৰত আহিছোঁ গাইছ চল্লিছ মিনিটত আহিছোঁ বন্ধুসকল এতিয়া আমাৰ আজি এটা লগ এজন মিজিং আছে চাওঁ এয়া ৰাজ টিকু মিচিং আছে গাইছ আমাৰ তাৰমানে টিকুৰ কি হ'ল মানুহে সি কিবা মাকৰ অকণমান হেৰি হৈছিল মাকবিলাক ক'ৰবাত যায় সেইকাৰণে সি আহিব নোৱাৰিলে এতিয়া আমি আহিছোঁ এতিয়া আমি যোগাৰখিনি বস্তুখিনি ল'ম আৰু তাৰ পৰা যাম আৰু যিমান দূৰ সোনকালে যাম কাৰণ দেৰি হৈছে যিহেতু ইতিমধ্যে ঠিক আছে গাইছ আমি তাত
ইয়াতে রেলওয়ে স্টেশন এই খতরা ডেঞ্জার সিগনেল দি সিগনেল আমি সাইকেল দোকান পালো এসে তালা মারি তো সেফটি ইজ দ্য মোস্ট ইম্পর্টেন্ট আমি বস্তুখিনি কিনি লৈছো ৰিক্সাৰ ফ্ৰী হুইল এইটো ল'লোঁ আৰু মই গাইছ চিটৰ তিনিটা নষ্ট হৈছোঁ এই তিনিটা এই তিনিটা নট গাইছ আৰু এই ৰিক্সাৰ ফ্ৰী হুইল এতিয়া গাইছে সেইখিনি ল'লোঁ এইটোত লৈছে 60 টকা আৰু এইটোত লৈছে এই তিনিটা আমি এতিয়া যাওঁতে তেজপুৰত যাওঁতে আমি এইপিনে গৈছিলোঁ তেজপুৰত গৈছিলোঁ আমাৰ হেৰি মাহী এটা ঘৰ হয় আহিছোঁ তেজপুৰৰ পৰা এইপিনে যাব লাগে এই এপিনে এপিনে যাব পাৰিছে গাইছ গাইছ আমি এতিয়া ঘৰত যাবলৈ ওলাইছোঁ আগত দেখি অলপ যাবলৈ চেষ্টা কৰিম অলপ যাবলৈ চেষ্টা কৰিম আপোনালোক দেখাম আমাৰ এটা বাই বাই আমাৰ এটা জুমন হাত পানী খাই আছে অলপ ভাই মোক অলপ এতিয়া আমি যাবলৈ ওলাইছোঁ বোলক চৌকে ফুৰিয়ে হ'ব এয়া ট্ৰেইনৰ পাতি ইয়াৰ পৰা ট্ৰেইন যায় আৰু এটা থৈলান নে গাইছ আপোনালোকৰ ভিডিঅ'টো ভাল লাগিলে ছাবস্ক্ৰাইব কৰিব লগতে শ্বেয়াৰ লাইক এণ্ড কমেণ্ট কৰিব এতিয়া ইয়াত ভিডিঅ'টো শেষ কৰোঁ কাৰণ ইয়াতে বহুত ভিৰ আছে এক ঘণ্টাতে চলাব কি হ'ব সেইকাৰণে আমি গাছ ভিডিঅ'টো ইয়াতে কাটিম আজিৰ কাৰণে বাই গাছ 3 নম্বৰ ব্লগত আপোনালোকৰ লগ পাম বাই গাইছ इसी के साथ आज की मजदूरी यहीं खत्म करते हैं। अगर तुम्हें वीडियो पसंद आई तो लाइक मारो यार, मुझे नहीं पता मुझे 2 मिलियन लाइक्स चाहिए कैसे ना कैसे करके, मुझे चाहिए। इतना झिला मैं कभी नहीं हूंगा अपनी पूरी जिंदगी में जितना इसमें झिला हूं, मुझे चाहिए ही चाहिए। तो लाइक मारो और अगर तुम लोग नए हो तो सब्सक्राइब करो, वो जो लाल वाला बटन है उस पर फूट फेंक के मारो या फिर मोमबत्ती, मुझे नहीं पता, बस क्लिक हो जाना चाहिए। अब मैं भी जा रहा हूं, मुझे पैसों के पीछे भागना है। बाय।